হয় কেন্দ্ৰীয় চৰকাৰৰ জল জীৱন আঁচনি প্ৰতিটো গ্ৰামে অঞ্চলে যি বিশুদ্ধ খোৱা পানী আছে বিশুদ্ধ খোৱা পানী দিবলৈ কিন্তু কেন্দ্ৰীয় চৰকাৰে আৰম্ভ কৰিছে হৰ ঘৰ জল হৰ গড় নল অৰ্থাৎ সেই আঁচনি কিন্তু দেখা গৈছে দক্ষিণ হালমাৰা মকাচাৰ জিলাৰ বিভিন্ন প্ৰান্ততো কিন্তু ৰূপায়ণ হৈ আছে আৰু চাৰিওফালেও যি আঁচনি ৰূপায়ণ হৈ আছে কিন্তু সেই আঁচনিৰ মাজত আচলতে স্থানীয় ৰাইজে কিমান বিশুদ্ধ খোৱাপানী পাইছে সেয়াও কিন্তু এটা লাখটকীয়া প্ৰশ্ন কিয়নো কিছুদিন পিছে পিছে কিন্তু হাট চিংমাৰী জনস্বাস্থ্য কাৰিকৰী যি বিভাগ আছে তেওঁলোকে কিন্তু কেইবাটাও আঁচনি একেলগে ভাৰ্চুৱেল যোগে উদ্বোধন কৰি দি ৰাইজৰ বাবে উৎসৰ্গা কৰি দি ৰাইজৰ বাবে মুকলি কৰি দিয়ে আচলতে সেই আঁচনিসমূহ কিমান ফলপ্ৰসূ হয় সেয়াও কিন্তু এটা লাখটকীয়া প্ৰশ্ন যিসময়ত দেখা গৈছে যে পাহাৰীয়া অঞ্চল দক্ষিণ শালমৰা মানকাছা জিলাৰ এটা কথা বিশেষকৈ ক'ব লাগিব পাহাৰীয়া অঞ্চল নদীকাষৰীয়া অঞ্চল আৰু মাজতে কিছুমান আছে সমতল অঞ্চল এই অঞ্চলসমূহৰ মাজত যি আঁচনিসমূহৰ ৰূপায়ণ হৈ আছে অৰ্থাৎ পাহাৰীয়া অঞ্চল যিখিনি অঞ্চল হওক আঁচনিসমূহ যি ৰূপায়ণ হৈ আছে এই আঁচনিৰ মাজত দেখা গৈছে যে ঠিকাদাৰ যে কাম লাভ কৰা প্ৰতিষ্ঠানসমূহে কিন্তু ভালদৰে কাম কৰা পৰিলক্ষিত হোৱা নাই আজিৰ পৰা প্ৰায় প্ৰায় এটা কথা ক'বলৈ যে প্ৰায় দুটা বছৰ আগতে দক্ষিণ হালমাৰা মানকাছাৰ জিলাৰ মানকাছাৰৰ হাজিপাৰা গাঁৱত এইখন জল জীৱন আঁচনি কিন্তু ৰূপায়ণ হৈ আছিল অৰ্থাৎ এই আঁচনিৰ কাম কিন্তু আৰম্ভ হৈছিল কিন্তু প্ৰায় দুটা বছৰ সম্পূৰ্ণ হোৱাৰ পিছতো কিন্তু দেখা গৈছে কাম এতিয়ালৈকে সম্পূৰ্ণ হোৱা নাই যাৰ বাবে বিশুদ্ধ খোৱা পানীৰ খোৱাপানীৰ পৰা বঞ্চিত হৈছে ইয়াৰ স্থানীয় ৰাইজে চাৰিওফালৰ পৰা আমি পৰিৱেশখিনি নিউজ প্লাছৰ দৰ্শকসকলক দেখাবলৈ চেষ্টা কৰি আছোঁ যে আচলতে চাৰিওফালে কেনেদৰে নিম্নমানৰ কাম কৰা আৰম্ভ হৈছে যে এনেকুৱা কাম কৰাৰ ফলত কিন্তু দেখা গৈছে যে আঁচনিৰ পৰা কিন্তু এতিয়ালৈকে বিশুদ্ধ খোৱা পানী পাবলৈ কিন্তু সক্ষম নহ'ল স্থানীয় ৰাইজে দ্য নিউজ প্লাছৰ একেবাৰে গ্ৰাউণ্ড জিৰ' ৰিপৰ্টৰ পৰা আমি দেখাবলৈ চেষ্টা কৰি আছোঁ যে আঁচনিৰ মাজত কেনেকুৱা কাম সম্পন্ন হৈছে আৰু কি কি কাম কৰি আছে প্ৰায় দুটা বছৰ যদিও অতিক্ৰম কৰিছে কিন্তু দুটা বছৰত কিন্তু কোনোবা ধৰণৰ সুফল কিন্তু ইয়াৰ স্থানীয় ৰাইজে পোৱা নাই যাৰ বাবে বিশুদ্ধ খোৱাপানীৰ পৰা কিন্তু বঞ্চিত হ'ব লগা হৈছে ইয়াৰ স্থানীয় ৰাইজে আমি কিছু ইয়াৰ স্থানীয় ৰাইজ আছে কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম যে আচলতে প্ৰায় দুটা বছৰ যদিও সম্পূৰ্ণ হৈছে কামৰ কি অগ্ৰগতি হৈছে ৰাইজে ক'ব বিশুদ্ধ খোৱাপানী কেনেদৰে লাভ কৰিছে আমি ৰাইজৰ পৰা পোনপটীয়াকৈ শুনিবলৈ চেষ্টা কৰিম আচলতে কেনেকুৱা পৰ্যায় পাইছে আপোনালোকে এই আঁচনিখন হয় আমাৰ মানে দুটা বছৰ হ'লে কাম আৰম্ভ হোৱা তো এই দুটা বছৰত মোটামুটি এক বছৰমান অলপ কাম মাজে সময়ে তেওঁলোকে আহে কাম কৰে গুচি যায় তো যোৱা ছমাহ ধৰি তেওঁলোকে অহা নাই মানে আমি তেওঁলোকক বহুত কেইবাৰ মানে ফোনত যোগাযোগ কৰিব চেষ্টা কৰিছোঁ তেওঁলোকে আমাক তেনেকুৱা ৰিছপন্স দিয়া নাই কাম হ'ব নহ'ব সেই বিষয়েও আমাক একো নজনাই তো যিখিনি হয় হাজিৰ পৰা পি ডব্লিউ জল জীৱন মিছনৰ আণ্ডাৰত তো যিখিনি হওক যিখিনি কাম ইতিমধ্যে কৰা হৈছে আমি তাত বহুতখিনি আমি কামখিনি দুৰ্বল হোৱা পাইছোঁ আৰু যিখিনি আমাৰ টেংকীটো বনোৱা হৈছে তাত ভালেখিনি মানে ফাটি যোৱা যেন অনুভৱ হৈছে বহুত ঠাইত তেনেকুৱা আমি দেখা পাইছোঁ তো আমি ইতিমধ্যে গম পাইছোঁ যে এই ইয়াৰে যি পাইপলাইন বহোৱা হৈছে ৰাস্তাৰ দুকাষেদি বহাব লাগিছিল কিন্তু দেখা গৈছে যে এটা এটা মূৰেদি বহোৱা হৈছে এটা ছাইডত বহোৱা নাই তো আমি অনিশ্চিততাত ভুগিছোঁ যে এই এটা ছাইডৰ মানুহখিনিয়ে এতিয়া কি কৰিব আমি পানী পামনে নাই আমি ইতিমধ্যে আমি এই গাঁওখন আমাৰ যি গাঁওখন প্ৰায় পঞ্চাছ বছৰৰ উৰ্ধৰ গাঁও য'ত আমি বহুদিনৰ পৰা আমি খোৱা পানীৰ সমস্যাত ভুগি আছোঁ আৰু এইটো আঁচনি পোৱাৰ লগে লগে আমি উৎফুল্লিত হৈ পৰিছিলোঁ যে আমি খোৱা পানী সমস্যাটো আমাৰ দূৰ হ'ব কিন্তু দেখা গৈছে যে আমি সেইটো আশাৰ পৰা আমি বঞ্চিত হ'ব লগা যেন হৈছোঁ মানে অনুমান কৰিব পাৰিছোঁ তো আমি আপোনালোকৰ নিউজ সংবাদগোষ্ঠীৰ তৰপক তৰফৰ যোগেদি আমি আমাৰ হাজিপাৰা গাঁও গাঁও গাঁওবাসীয়ে আমাৰ অসম চৰকাৰক মাননীয় হিমন্ত বিশ্ব শৰ্মা শৰ্মা ডাঙৰীয়াক আমি আহ্বান জনাইছোঁ যাতে আমাৰ এই সমস্যাটো অতি সোনকালে সমাধান কৰে আমি এইটো বিচাৰিছোঁ হয় আচলতে এটা কথা কৈছে যে প্ৰায় দুটা বছৰ ধৰি আঁচনিখনৰ কাম যদি আৰম্ভ হৈছে কিন্তু এতিয়ালৈকে কিন্তু আঁচনিখন সমাপ্ত কৰিবলৈ সক্ষম হোৱা নাই অৰ্থাৎ ৰাইজৰ বাবে মুকলি কৰি দিবলৈ কিন্তু সেই ছাত্ৰ সন্তাৰ কিছু তেওঁলোকৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম যে আচলতে দেখা গৈছে স্থানীয় ৰাইজৰ লগতে তেওঁলোকে কিন্তু ওলাই আহিছে কাম লাভ কৰা প্ৰতিষ্ঠানৰ যিহে নেহেমীয়া যি কাম আৰম্ভ হৈছে তাৰ বিৰুদ্ধে কিন্তু ওলাই আহিছে কি ক'ব আচলতে যিহেতু দেখা গৈছে প্ৰায় দুটা বছৰ হ'ল কিন্তু পানী নোপোৱা হৈছে স্থানীয় ৰাইজে আঁচনিখনৰ কাম সম্পূৰ্ণ হোৱা নাই কি ক'ব এই বিষয়ে হয় আজি আমি আমাৰ এই যে হাজিবাৰাত যিটো পাইপ ৱাটাৰ ছাপ্লাই স্কীম আছে ইয়াতে আমি উপস্থিত হৈছোঁ ৰাইজ আৰু আমাৰ ছাত্ৰ সন্থাৰ সদস্যসকলে ইয়াতে আমি আজি গোটেই ৰাইজবোৰ একগোট কৰাৰ কাৰণ হৈছে মানে এই কামটো চলি আছে প্ৰায় দুই বছৰ হ'ল আৰু আজিলৈকেতো কামটো সম্পূৰ্ণ নকৰিলেই আৰু যিবোৰ কাম কৰিছে এইবোৰো নিম্নমানৰ কাম কৰিছে যিবোৰ সামগ্ৰী ইউজ কৰিব লাগে ইটা এইবোৰ ইতাতো এনেই গলি যায় হাতেৰে চুই চালে এনেকুৱা অৱস্থা আৰু যিবোৰ বনাইছে এনেই কেৰেক হৈ গৈছে আজি আৰু আমাৰ কানেকশ্যন এইটো এই এইটোৰ আণ্ডাৰে আমাৰ স্কীমৰ আণ্ডাৰ যে কেইকেইটা ঘৰ আছে ইয়াৰে আপোনাৰ ছেভেণ্টি পাৰ্চেণ্ট ঘৰ সংযোগ কৰিছে আৰু থাৰ্টি পাৰ্চেণ্ট কৰা নাই ইয়াৰ কাৰণে ৰাইজে যদি অফিচত গৈছে ইয়াত যাওক তাত যাওক বুলি এনেই সমস্যাটো এনেকুৱাই আছে তেওঁলোকে গুৰুত্ব দিয়া নাই গতিকে আমাৰ এই সমস্যাটো অতি সোনকালে এইটো কানেকশ্যনটো পূৰা কৰি দিব লাগে আৰু আমাৰ এই এই স্কীমৰ আণ্ডাৰত যিটো কামটো যে লেহেমীয়া হৈ আছে সেইটো দ্ৰুত হ'ব লাগে আৰু যিবোৰ ক্ৰিয়েক হৈছে নতুন কৰি বনাই দিব লাগে কাৰণ আমাৰ এইটো হাজিবাৰা অঞ্চলত যি পানীৰ যিটো সমস্যা এইটো প্ৰধান সমস্যা হাজিবাৰ এই ইয়াতে মানে ৰাইজ যিমানবোৰ আছে সকলোবোৰ এই পানীৰ সমস্যাৰ কাৰণে আজি চল্লিছ পঞ্চাছ বছৰৰ পৰা এনেকুৱা সমস্যাত ভুগি আছে আৰু জে জি এম হৈছে বুলি আমি যিটো আমি সপোন দেখিছোঁ আমাৰ যিটো আশা কিন্তু এইটো এনেকুৱাই হৈ ৰ'ল আৰু আমাৰ এই পানীৰ সমস্যাটো সমস্যাই থাকিল গতিকে আমি সংবাদ মাধ্যমৰ জৰিয়তে আমি অনুরোধ করেছো আমার জেলা আয়ুক্ত মহাদয় যাতে আমার এই সমস্যাব ওপর গুরুত্ব দিয়ে আর আমার সমস্যাটা অতি সোনকালে সমাধান করে দিয়ে এ আমার রাইজের প্রতিবাদ হয় আচলতে ক'ব লাগিব যে জল জীৱন মিছন অৰ্থাৎ বিশুদ্ধ খোৱা পানী যোগান ধৰিবলৈ কেন্দ্ৰীয় চৰকাৰৰ অধীনত কিন্তু অসম চৰকাৰে যি আঁচনি হাতত লৈছে সেয়া কিন্তু দক্ষিণ হালমৰা মানকাছাৰ জিলাত ফুটুকাৰ ফেনত পৰিণত হৈছে কিয়নো যিসমূহ আঁচনি ইতিমধ্যে জিলাখনত সফলভাৱে ৰূপায়ণ হৈছে সেইসমূহ আঁচনিটোকে কিন্তু দেখা গৈছে যে বিভিন্ন ধৰণৰ বেমেজালি সৃষ্টি হৈছে আৰু যাৰ বাবে কিন্তু পানী অৰ্থাৎ বিশুদ্ধ খোৱা পানীৰ পৰা বঞ্চিত হ'ব লগা হৈছে স্থানীয় ৰাইজে আৰু চাৰিওফালৰ পৰা কেৱল দেখা গৈছে যে কাম লাভ কৰা প্ৰতিষ্ঠানসমূহ কিন্তু নিম্নমানৰ কাম কিন্তু কৰাৰ বাবে কাম সময়